Hello everyone, Delta Maths YouTube channel tour অন্য এটা ভিডিও লৈ পুনৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি খুইকে সো আজি এই ভিডিওটোত আমি BSc সেকেন্ড সেমিস্টার রিয়েল অ্যানালাইসিস পেপারখনৰ অন্য এটা টপিক ডিসকাস কৰিব গৈ আছো সেই টপিকটো ৰিলেটেড হয় কেটামান থিওৰামছৰ লগত ৰিলেটেড আৰু সেই থিওৰাম কিটা ৰিলেটেড হয় algebraic property of real numbers ঠিক আছে সো ফার্স্ট তোমালোকে থিওৰামটো মন কৰিবা সেই থিওৰামটোৰ তিনিটা নিৰ্দিষ্ট ভাগ আছে সেই ভাগকিটা আমি ক্ৰমান্বয়ে আমি প্ৰুফ কৰিবলৈ যত্ন কৰিম ঠিক আছে ফার্স্ট থিওৰামটো তোমালোকে মন কৰিবা সো ফার্স্ট থিওৰামটোত আছে কি তোমালোকে মন কৰিবা থিওৰাম statement number 1 দিয়া আছে কি if z and ar in R with z plus a equal to a then z equal to 0 that means কোৱা আছে suppose তোমালোকে এটো ৰিয়েল নাম্বাৰ সেট টু r বুলি কনসিডাৰ কৰা ঠিক আছে দিয়া আছে যদি দুটা এলিমেন্ট দুটা মেম্বাৰ z ৰ পৰা লোৱা হয় লাইক z and a তেনে হলে কোৱা আছে আৰু লগতে দিয়া আছে কি z plus a equal to যদি a হয় তেন্তে দেন কি হ'ব বুলি আমি শো কৰিব লাগে প্ৰুফ কৰিব লাগে z equal to 0 ঠিক আছে তো থিওৰামটোৰ a স্টেটমেন্ট নম্বৰ 1 টো কি দিয়া আছে তোমালোকে ধৰিব পাৰিছা আই হোপ যদি দুটা ৰিয়েল নাম্বাৰ z আৰু a কনসিডাৰ কৰা হয় ৰিয়েল নাম্বাৰ সেটটোৰ পৰা ঠিক আছে আৰু লগতে যদি আমি মানি লওঁ যে দ্যাট মিন্স দিয়া আছে যেহেতু স্টেটমেন্টটো z plus a equal to a দেন আমি শো কৰিব লাগে z equal to 0 দ্যাট মিন্স z plus a equal to a যদি হয় আৰু z আৰু a দুটা ৰিয়েল নাম্বাৰ হয় তেন্তে z equal to কি হ'ব বুলি দিয়া আছে স্টেটমেন্টটো 0 হ'ব বুলি বলে দিয়া আছে সো এটো আমি প্ৰুফ কৰিম কি উইথ দা হেল্প অফ দা algebraic properties of real numbers যিবোৰ properties পঢ়িছো algebraic property সেই propertyবোৰৰ জৰিয়তে আমি এই যেটো থিওৰামটো স্টেটমেন্ট হয় সেই স্টেটমেন্টটো আমি প্ৰুফ কৰিম ঠিক আছে সো তোমালোকে মন কৰিবা এই প্ৰুফটো কেনেকৈ ধৰণে কৰা যাব ধুনিয়াকে ফলো কৰিবা মোক তো ধুনিয়াকে বুজি পাবা ঠিক আছে সো লুক এট দা প্ৰুফ তো প্ৰুফটো মন কৰিবা ফার্স্ট এটা প্ৰপাৰ্টি ইউজ কৰিম algebraic property সো হেতু কাৰণে লিখিম by using the algebraic property so কোনটো property ইউজ কৰিম তোমালোকে মন কৰিবা সো নটা property আছে তো কে নম্বৰ property হয় এটো মোৰ এক্স্যাক্টলি মনত নাই তোমালোকে property খিনি মই অলৰেডি দি দিছো তোমালোকে সেই property কে নম্বৰ property পৰ হেতু মিলাই লবা ঠিক আছে by using the algebraic property মই property টো খালি লিখি দিছো by using the property there exists an element 0 in R such that 0 plus a equal to a plus 0 for all a belongs to R ঠিক আছে আৰু এই প্ৰপাৰ্টিটো কি কোৱা হয় existence of identity property বুলি কোৱা হয় সো অলৰেডি এইবিলাক বুজোৱা হৈছে সো algebraic property খিনি পঢ়াওতে মই এইবিলাক বুজাই দিছো সো কোৱা আছে কি যে এটা সেট ৰিয়েল নাম্বাৰ সেটটোত আমি এনেকুৱা এলিমেন্টৰ এক্সিস্টেন্স পাও সেই এলিমেন্টটো কি হয় জিৰো এলিমেন্টটো হয় আৰু সেই এলিমেন্টৰ কোনটো প্ৰপাৰ্টি সটিসফাই কৰে 0 plus a equal to a plus 0 for all a belongs to R that means for all a belongs to R আমি কি পাও সেই প্ৰপাৰ্টিটো অনুসৰি যে আমি প্ৰত্যেকটো ৰিয়েল নাম্বাৰ যদি আমি লৈ লওঁ আৰু 0 লগত আমি এড কৰো তেতিয়া হলে কি হয় আকৌ সেই ৰিয়েল নাম্বাৰছবোৰে আমি কি পাও ইন ৰিটাৰ্ন আমি পাই যাম ঠিক আছে আৰু যোনটো এলিমেন্টৰ লগত মাল্টিপ্লাই এডিশন কৰি পৰে সেই এলিমেন্টছবোৰ পাও সেই এলিমেন্টটো কি হয় জিৰো এলিমেন্ট আৰু যেটো কোড থাকে আৰত থাকে আৰু ইয়াক কি কোৱা হয় আইডেন্টিটি এলিমেন্ট উইথ ৰেসপেক্ট টু এডিশন বুলি পেলাই কোৱা হয় আৰু ইয়াক কি কোৱা হয় জিৰোটোক এডিটিভ আইডেন্টিটি বুলিও আমি কওঁ ঠিক আছে আৰু এই প্ৰপাৰ্টিটো কি কোৱা হয় এক্সিস্টেন্স অফ আইডেন্টিটি প্ৰপাৰ্টি তো এই প্ৰপাৰ্টিটো অনুসৰি তোমালোকে মন কৰিবা সো আমি যেহেতু প্ৰুফ কৰিব গৈ আছো কি যদি z plus a equal to a হয় দেন আমি কি প্ৰুফ কৰিব গৈ আছো দেন টু প্ৰুফ কি প্ৰুফ কৰিব গৈ আছো টু প্ৰুফ z plus a equal to a হলে দেন z equal to আমি 0 বুলি বলে আমি প্ৰুফ কৰিব গৈ আছো ঠিক আছে যদি আমি z এটা এই প্ৰপাৰ্টিটো অনুসৰি বাই দিস প্ৰপাৰ্টি যদি z এটা আমি যিকোনো ৰিয়েল নাম্বাৰ যদি z belongs to আমি r লৈ লওঁ so z belongs to r লৈ লওঁ then with this property আমি কি লিখিব পাৰো z equal to
কি লিখিব পাৰোঁ z plus 0 লিখিব পাৰোঁনে কাৰণ 0 টো যেহেতু এটা আইডেন্টিটি হয় ঠিক আছে উইথ 0 টো কি হয় এটা আইডেন্টিটি বুলি পেলাই আমি জানো কোনটো সেটৰ সাপেক্ষে ৰিয়েল নম্বৰ সেটটো সাপেক্ষে আৰু এডিটিভ আইডেন্টিটি হয় আৰু এডিটিভ আইডেন্টিটিৰ প্ৰপাৰ্টিটো কি যে এই 0 টোৰ লগত যি ৰিয়েল নম্বৰ সেটটো যি এলিমেন্টে আমি এড নকৰো কিয় আকৌ সেই এলিমেন্টটোকে আমি পাই যাওঁ ঠিক আছে সো সেই according to this property that means by this property আমি কি পাওঁ যদি z এটা ৰিয়েল নম্বৰ সেটটোৰ পৰা লওঁ যিকোনো এটা এলিমেন্ট ৰিয়েল নম্বৰ সেটটোৰ পৰা লওঁ তাৰ পৰা আমি কি লিখিব পাৰোঁ z = z + 0 বুলি পেলাই আমি লিখিব পাৰোঁ ঠিক আছে সো এই প্ৰপাৰ্টি অনুসৰি এটো লিখিলো তো আল্টিমেটলি আমি প্ৰুভ কৰিব গৈ আছো কি z = 0 প্ৰুভ কৰিব গৈ আছো আৰু লগতে assumption কি দিয়া আছে z + a = a দিয়া আছে গতিকে এটো ইউজ কৰিব লাগিব তাৰ কাৰণে আৰু দুটামান স্টেপ আছে আৰু দুটামান প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টি দুটা প্ৰপাৰ্টি কিটাটো লগত অলৰেডি তোমালোকে চিনাকি ঠিক আছে চিনাকি হৈ আছে আৰু সেই প্ৰপাৰ্টি কিটা ইউজ কৰি পেলাই ফাইনালি আমি এই যেটো ৰিজাল্ট হয় দ্যাট মিন্স এই যেটো থিওৰামটোৰ ষ্টেটমেন্ট হয় হেতু প্ৰুভ কৰিম by taking the assumption z plus a equal to a where z and a belongs to the set of real number that means z and a are two members of the set of real number and then আমি কি proof কৰিব গৈ আছো z = 0 ঠিক আছে সো এইখিনি কথা তোমালোকে মনত ৰাখিবা সো আমি এতিয়া পালো কি যে z equal to z plus 0 পালো right z equal to z plus 0 পাইছো এটো দেখা পাইছা তোমালোকে by using the existence of identity property এটা সোয়া z equal to z plus 0 ঠিক আছে এটা সোয়া z plus 0 0 ঠাইত আমি কি লিখিব পাৰো সোয়া z plus 0 ঠাইত আমি কি লিখিব পাৰো তোমালোকে মন কৰিবা a plus 0 ঠাইত আমি লিখিব a plus minus a আৰু এটো কেনেকৈ লিখিব পাৰো এই 0 ঠাইত a plus minus a এটো কিয় কাৰণে লিখিব পাৰো এটা প্ৰপাৰ্টি আছে যেটো প্ৰপাৰ্টি সহায়ত আমি এটো লিখিব পাৰো a plus minus a হেতু প্ৰপাৰ্টি কি হয় হেতু হৈছে এক্সিস্টেন্স অফ ইনভাৰ্স প্ৰপাৰ্টি আৰু সেই এক্সিস্টেন্স অফ ইনভাৰ্স প্ৰপাৰ্টিটো কাৰ সাপেক্ষে হয় কোনটো বাইনাৰী অপাৰেচনৰ সাপেক্ষে হয় উইথ ৰেসপেক্ট টু এডিশন আৰু সেই প্ৰপাৰ্টিটো এটো ইয়াত সাইডত তোমালোকে এনেকৈ লিখি দিব লাগিব যে বাই ইউজিং the property to কি হয় property that is the existence of identity or existence of inverse property with respect to addition and property to কি হয় for each a belongs to r there exists an element minus a belongs to r such that a plus minus a equal to 0 equal to minus a plus a ঠিক আছে সো এই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই আমি 0 ঠাইত কি লিখিলো a plus minus a লিখিলো সো এক্সিস্টেন্স অফ ইয়া কি কোৱা হয় এই প্ৰপাৰ্টিটোকে কি কোৱা হয় এক্সিস্টেন্স অফ inverse element existence of inverse so with respect to the binary operation কি হয় plus ঠিক আছে সো এইখিনি কথা তোমালোকে জানিব লাগিব ঠিক আছে সো by using property কি পালো for each a belongs to r there exists an element minus a belongs to r such that a plus minus a equal to 0 equal to minus a plus a that means প্ৰত্যেকটো element a এর বাবে which is belongs to the set of real number আমি r real number set to the এনেকুৱা এলিমেন্ট পাও minus a টাইপৰ এলিমেন্ট পাও যি দুটা এলিমেন্ট যোগ কৰিলে আমি কি পাও এডিটিভ আইডেন্টিটিটো পাই যাও that means 0 এলিমেন্টটো পাই যাও ঠিক আছে তো তোমালোকে এক্সাম্পল হিচাপে চাব পাৰা সো 2 টো যদি belongs to set of real number হয় -2 এটাও আছে set of real number set টো আৰু এই দুটা এড কৰি দিয়া লগে 2 plus -2 এড কৰি দিয়া লগে আমি কি পাও 0 পাও which is also commutative this addition is commutative ঠিক আছে তো লিখিব পাৰো সেই কাৰণে -2 plus 2 বুলি লিখিব পাৰো ঠিক আছে তো এটো এনেকৈ তোমালোকে এক্সাম্পল লৈ পেলাই চাব পাৰা সো z equal to কি পালো z plus 0 তাৰ পিছত কি পালো 0 ঠাইত কি লিখিলো z plus a plus minus a আৰু হেতু কোনটো প্ৰপাৰ্টি ইউজ কৰি লিখিলো এক্সিস্টেন্স অফ ইনভাৰ্স প্ৰপাৰ্টি দি লিখিলো এতিয়া সো আমি যোগৰ ক্ষেত্ৰত যেটো লাষ্ট প্ৰপাৰ্টি আছে হেতু লাষ্ট প্ৰপাৰ্টি ইউজ কৰি দিলে ফাইনালি আমি আনসাৰটো পাই যাম ঠিক আছে যোগৰ ক্ষেত্ৰত যেটো এসোসিয়েটিভ ল পঢ়িছিলো যেটো algebraic property of real number আছিল তাত যেটো এসোসিয়েটিভ প্ৰপাৰ্টি আছিল সেই প্ৰপাৰ্টিটো আমি ইয়াত ইউজ কৰিম সো z plus a plus minus a ইয়াত আমি কি কৰিম এসোসিয়েটিভ প্ৰপাৰ্টি লগাই দিলে z plus a plus minus a হৈ যাব ঠিক আছে তো ইয়াত সাইডত লিখিবা by using সো এইবোৰ লিখা দৰকাৰ using associative property so associative property টো কি আছিল
তো মই সাইডত লিখি দিছো ভালকে সো এখিনি তোমালোকে লিখি লবা by using associative property that is কোনটো property আছিল a plus b plus c equal to কি আছিল a plus b plus c for all a b c belongs to r so এই property টো আমি যদি লগাও associative property লগাই পেলাই আমি এই a plus z plus a plus minus a হেৰে আমি কি লিখিব পাৰো z plus plus minus a লিখিব পাৰো so by using this property তোমালোকে চালে গম পাবা ঠিক আছে এতিয়া চোৱা আমি এটো তোমালোকে লিখিবা সাইডত এনেকে ইয়াৰ পাছত এই লাইনটোৰ পাছত এই লাইনটো লিখাৰ লগে লগে সাইডত তোমালোকে এইখিনি কথা লিখি দিবা সো এইবোৰ প্ৰপাৰ্টিবোৰ লিখি দিয়াটো দৰকাৰী যেতিয়া প্ৰুফটো বেছি জাস্টিফাই হয় ঠিক আছে সো ইয়াৰ পাছত কি লিখিম z + a ঠাইত কি লিখিম আমি এজাম্পশনটোত কি আছিল z + y a = কি আছিল a আছিল তো গটিকে z + a ঠাইত আমি a লিখি দিম সো প্লাস মাইনাস a আছে গটিকে প্লাস a + মাইনাস a কি হয় এগেইন 0 হ'ব সো ইয়াৰ তোমালোকে লিখি দিব লাগিব সো এইখিনি লিখাৰ পাছত তোমালোকে সাইডত প্ৰত্যেকবোৰ বস্তু ডিস্টিংক্টলি লিখি যাব লাগিব সো ইয়াৰ পাছত তোমালোকে লিখিব লাগিব ইয়াৰ সাইডত লিখিব লাগিব বাই সো z + a ঠাইত যে a পাতিলা কেনেকৈ পাতিলা সো বাই এজাম্পশন ৰুল লিখিব লাগিব বাই এজাম্পশন z + a = a ঠিক আছে সো কি পালাগৈ আলটিমেটলি z = 0 পাই গলা সো প্ৰুফটো কেনেকৈ কৰিলো তিনটা প্ৰপাৰ্টি সহায়ত ফাৰ্স্ট প্ৰপাৰ্টিটো কি আছিল এক্সিস্টেন্স অফ আইডেন্টিটি এলিমেন্ট উইথ ৰেসপেক্ট টু এডিশন দেন নেক্সট প্ৰপাৰ্টিটো কি আছিল নেক্সট প্ৰপাৰ্টিটো আছিল এক্সিস্টেন্স অফ ইনভাৰ্স যেটো প্ৰপাৰ্টি হয় ইনভাৰ্স প্ৰপাৰ্টি হেটো লগাই পেলাই উইথ ৰেসপেক্ট টু এডিশন লগাই পেলাই আমি কনস্ট্ৰাকশন খিনি কৰিলো লাস্ট প্ৰপাৰ্টিটো কি হয় আমি এসোসিয়েটিভ প্ৰপাৰ্টি উইথ ৰেসপেক্ট টু এডিশন যেটো আছিল সেই প্ৰপাৰ্টিটো লগাই পেলাই আলটিমেটলি আমি z = আমি 0 শো কৰিলো বাই taking the assumption z + a = a so hence proved ঠিক আছে so theorem tour first যেটো statement হেটো proof হৈ গল so next statement টো আমি দিয়া লম আৰু next statement টো আমি ধুনিয়াকে with the help of the algebraic property আমি prove কৰিম ঠিক আছে so এই theorem খিনি দৰকাৰ এক্সামত অহাৰ চান্স আছে so ভালকে তোমালোকে চাবা আৰু ধুনিয়াকে বস্তুবোৰ নোট ডাউন কৰি লিখিবা by pausing the video or you can also take screenshot of this video ঠিক আছে so ধুনিয়াকে এখিনি লাৰ্ন কৰি যোৱা ঠিক আছে তো নেক্সট স্টেটমেন্টটো হয় স্টেটমেন্ট নম্বৰ b of this theorem এটো theorem এর স্টেটমেন্ট নম্বৰ 2 টো আমি প্রুফ কৰিব গৈ আছো b কি দিয়া আছে if u and p not equal to 0 are elements in R with u dot b equal to b then u equal to 1 আমি শো কৰিব লাগে ঠিক আছে স্টেটমেন্টটো কি দিয়া আছে if u and b not equal to 0 that means u আৰু b দুটা কি হয় নন জিৰো এলিমেন্ট হয় আর elements in R বুলি দিয়া আছে that means u and b are non zero elements of R that means u and b are non zero members of R বুলি ক'ব পৰা which কি দিয়া আছে আমাক কি দিয়া আছে স্টেটমেন্টটো u dot b equal to b গতিকে এই এজাম্পশনটো আমি লব লাগিব u dot b equal to b ইউজ কৰিব লাগিব while proving y u equal to 1 that means তোমালোকে মন কৰিবা যে u আৰু b যদি দুটা নন জিৰো এলিমেন্ট হয় set of real number set টোৰ পৰা which কি দিয়া আছে u dot b equal to b then আমি prove কৰিব লাগিব u equal to 1 according to this statement ঠিক আছে সো তাৰ কাৰণে আমি প্ৰুফটো কৰিম কেনেকৈ চাবা তোমালোকে ধুনিয়াকে এবাৰ চোৱা অপাৰেশন কি আছে u dot b equal to b আছে ঠিক আছে তো অপাৰেশনটো বাইনাৰি অপাৰেশনটো এবাৰ কি আছে ডট আছে দিস ইজ মাল্টিপ্লিকেশন আছে গতিকে মাল্টিপ্লিকেশনৰ ক্ষেত্ৰত যিকিটা এলজেব্ৰিক প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টি কিটা আমি ইয়াত ইউজ কৰি পেলাই আমি এটো প্ৰুফ কৰিম ঠিক আছে তোমালোকে ভালকে মন কৰি যাবা সো প্ৰুফ ঠিক আছে সো কি দিয়া আছে আমি গিভেন যিখিনি ডাটা দি আছে আমি ইয়াত লিখিলো u আৰু b এটা কি হয় নন জিৰো এলিমেন্ট which is belongs to r বুলি দিয়া আছে আৰু লগতে কি দিছে u dot b equal to b দিয়া আছে টু প্ৰুফ কি কৰিব লাগে টু প্ৰুফ আমি কি কৰিব লাগে u equal to 1 আমি শো কৰিব লাগে ঠিক আছে সো এখিনি আমি ধুনিয়াকে এতিয়া প্ৰুফ কৰিম চোৱাচোন using the property that is property to কি হয় তোমালোকে চোৱা এখিনি property already algebraic property নটা যেটা property আছে তাত আছিলে উল্লেখ কৰা আছে তোমালোকে ধুনিয়াকে চাবা using the property there exists an element 1 belongs to R distinct from 0
distinct from 0 such that 1 dot a equal to a which is equal to a dot 1 for all a belongs to r ঠিক আছে আৰু এই প্ৰপাৰ্টিটো কি কোৱা হয় এই প্ৰপাৰ্টিটোৰ নাম আছে কি হয় এক্সিস্টেন্স অফ আইডেন্টিটি with respect to multiplication মন কৰিবা ঠিক আছে এখিনি বুজিব লগা কথা ইয়াতে কনসেপ্ট এখিনি ইউজ হ'ব দ্যাট মিন্স এই প্ৰপাৰ্টিটোক আমি কি কওঁ এক্সিস্টেন্স অফ আইডেন্টিটি এলিমেন্ট with respect to multiplication বুলি কওঁ এটা চোৱা প্ৰপাৰ্টিটোৱে কি কৈছে যে আমি এনেকুৱা এটা এলিমেন্ট আৰত পাওঁ আৰু সেই এলিমেন্টটো কি হয় 1 which is distinct from 0 বুলি বলে কিয় কোৱা আছে সো ইয়াত যিবিলাক স্টেটমেন্টটো লিখা যায় ম্যাথমেটিক্যাল স্টেটমেন্টবোৰ অলপ মিনিংফুল হয় খালি বস্তুবোৰ তোমালোকে বুজিবলৈ যত্ন কৰিবা ঠিক আছে ডিস্টিংক্ট ফ্ৰম 0 বুলি কিয় কোৱা হৈছে সো 0 কি হয় এটা আইডেন্টিটি এলিমেন্ট হয় ঠিক আছে বাট 0 টো কি হয় আইডেন্টিটি এলিমেন্ট উইথ ৰেসপেক্ট টু এডিশন হয় গতিকে ইয়াত দুইটাই 1 আৰু 0 দুইটা আইডেন্টিটি এলিমেন্ট হ'ব বাট দুইটা ডিস্টিংক্ট কেনেকৈ ডিস্টিংক্ট হয় যে ডিস্টিংকশনটো কেনেকৈ আমি পাব পাৰো যে 1 টো কি হয় আইডেন্টিটি এলিমেন্ট হয় উইথ ৰেসপেক্ট টু মাল্টিপ্লিকেশন হয় বাট 0 টো আইডেন্টিটি এলিমেন্টে হয় no doubt but 0 is the identity element that means 0 is the additive identity বুলি কওঁ that means 0 is the identity element with respect to the binary operation addition ঠিক আছে হেতু কাৰণে লিখা আছে such that কি দি আছে a 1 into a equal to a into 1 for all a belongs to r if for all a belongs to r টো লিখিব লাগিব এইটো বস্তুটো মিনিংফুল হয় ঠিক আছে that means প্ৰত্যেকটো এলিমেন্ট a যদি আমি r ৰ পৰা লওঁ তেনেহলে এই যেটো মাল্টিপ্লিকেটিভ আইডেন্টিটি 1 হয় ইয়াৰ লগত যদি আমি মাল্টিপ্লাই কৰো এগেইন আমি সেই যিবোৰ এলিমেন্ট 1 ৰ লগত মাল্টিপ্লাই কৰিছো সেই এলিমেন্ট বুলকে ইন ৰিটাৰ্ন এ দি দিয়ে সো এই প্ৰপাৰ্টিটোকে কি কোৱা হয় এক্সিস্টেন্স অফ আইডেন্টিটি উইথ ৰেসপেক্ট টু মাল্টিপ্লিকেশন বুলি কোৱা হয় সো এই প্ৰপাৰ্টিটো এতিয়া লগাই কি পাওঁ তোমালোকে চোৱা আমি প্ৰুভ কৰিব গৈ আছো বাই ইউজিং দিস প্ৰপাৰ্টি উই গেট কি লিখিব পাৰো আমি চোৱাচোন ইফ ইউ এটা এলিমেন্ট লৈ লওঁ আমি r ৰ পৰা তেনেহলে ইউ টোক আমি কেনেকৈ লিখিব পাৰো এই 1 ৰ লগত যদি মাল্টিপ্লাই কৰি পেলাই এজ এ মাল্টিপ্লিকেশন লিখো কেনেকৈ লিখিব পাৰো ইউ ইকুৱেল টু তোমালোকে লিখিব পাৰা u.1 লিখিব পাৰো বাই ইউজিং দিস প্ৰপাৰ্টি ঠিক আছে বাই ইউজিং দিস প্ৰপাৰ্টি আমি লিখিব পাৰো u ইকুৱেল টু u into 1 আমি জানো যে যেহেতু 1 এটা এক্সিষ্ট কৰে মাল্টিপ্লিকেটিভ আইডেন্টিটি r যেহেতু 1 হিচাপে আমি পাওঁ এক্সিস্টেন্সটো পাওঁ 1 হিচাপে ইট মিন্স মাল্টিপ্লিকেটিভ 1 আইডেন্টিটি কি হয় r 1 হয় ঠিক আছে গটিকে যেহেতু হেতু এলিমেন্টৰ এক্সিস্টেন্স আমি r পাওঁে গটিকে যিকোনো এলিমেন্ট এটা যদি আমি r পৰা লওঁ সেই এলিমেন্টটো আমি 1 ৰ সহায়ত মাল্টিপ্লিকেশন হিচাপে আমি এনেদৰে এক্সপ্ৰেছ কৰিব পাৰো লাইক এনেকে u ইকুৱেল টু u into 1 বাই ইউজিং দিস প্ৰপাৰ্টি ঠিক আছে তো u ইকুৱেল টু 1 u into 1 বুলি আমি লিখিব পাৰো আৰু এটো কিহৰ কাৰণে পসিবল হৈছে ডিউ টু দা এক্সিস্টেন্স অফ দা আইডেন্টিটি এলিমেন্ট 1 উইথ ৰেসপেক্ট টু দা বাইনাৰি অপাৰেশন মাল্টিপ্লিকেশন ঠিক আছে এখিনি তোমালোকে লিখি লবা ধুনিয়াকে সো এখিনি মই মুছি দিছো ইয়াৰ পাছত তোমালোকে মন কৰা সো আমি কি পালো u ইকুৱেল টু u into 1 পালো ঠিক আছে এতিয়া তোমালোকে মন কৰিবা সো u into এই 1 ৰ ঠাইত আমি b into 1 by b লিখিব পাৰো সো আৰু এটো কেনেকৈ লিখিম সো এটোৰ কাৰণে এই প্ৰেজেন্টেশনটো তোমালোকে চোৱা b into 1 by b আমি কেনেকৈ লিখিলো বুলি ক'লে এটা কোৱেশ্চন আহিব পাৰে সো ডাইৰেক্টলি স্যাৰ কেনেকৈ লিখি দিলে সো ইয়াৰ কাৰণে তোমালোকে এটা প্ৰপাৰ্টি পাবা সেই প্ৰপাৰ্টিটোৰ জৰিয়তে আমি এটো লিখিব পাৰো সেই এলজেব্ৰিক প্ৰপাৰ্টিটো কি হৈছে এক্সিস্টেন্স অফ ইনভাৰ্স উইথ ৰেসপেক্ট টু মাল্টিপ্লিকেশন ঠিক আছে সো সেই প্ৰপাৰ্টিটো লিখি দিব লাগিব সাইডত তোমালোকে কেনেকৈ লিখিলা সেই বস্তুটো ইয়াত ভালকে জাস্টিফাই কৰি দিব লাগিব ঠিক আছে সো এটো কেনেকৈ লিখিলো বাই ইউজিং সো ইয়াৰ এই লাইনটোৰ পিছত that is y u equal to u into 1 ৰ পাছত আমি u into b into 1 by b লিখিলো কেনেকৈ বাই ইউজিং the property prop means in short লিখিছো property ঠিক আছে property that for each non-zero element for each a not equal to 0 that means non-zero element কথা কোৱা হৈছে a not equal to 0 belongs to r there exists an element 1 by a belongs to r such that a into 1 by a equal to 1 by a into a for all a belongs to r that means এই property টো কি কৈছে তোমালোকে মন কৰিবা প্ৰত্যেকটো নন জিৰো এলিমেন্ট
a belongs to r ৰ কাৰণে আমি r তে এনেকুৱা এটা এলিমেন্টৰ এক্সিস্টেন্স পাওঁ সেই এলিমেন্টৰ কি কেনেকুৱা টাইপৰ হয় 1/a টাইপৰ এলিমেন্ট হয় which is belongs to r such that ই কোনটো প্ৰপাৰ্টি satisfy কৰে a into 1/a equal to 1 আৰু equal to 1/a into a ঠিক আছে so that means চোৱা মই ক'ব বিচাৰিছো এটা এক্সাম্পল দি ক'লে বেছি ভালকে বুজি পাবা যে সেট অফ ৰিয়েল নাম্বাৰৰ পৰা যিকোনো এটা নাম্বাৰ তোমালোকে সাপোজ উঠাই ললা সাপোজ মই 2 ললো তোমালোকে বেলেগো ল'ব পাৰা 3 ল'ব পাৰা লাইক 4 ল'ব পাৰা সো সেই এলিমেন্টৰ কাৰণে আমি r তে সেই r সেটটোতে সাপোজ মই 2 ললো belongs to r ললো এটি r ত তোমালোকে এই r ৰিয়েল নাম্বাৰ সেটটোত 1/2 টো পাব পাৰা ঠিক আছে কাৰণ ৰেশনাল নাম্বাৰ ৰিয়েল নাম্বাৰ বুলি ক'লে কি হয় যে ৰেশনাল নাম্বাৰ আৰু ইৰেশনাল নাম্বাৰ কি হয় ইউনিয়নটোৱে আমি কি কওঁ সেট অফ ৰিয়েল নাম্বাৰ বুলি কওঁ ঠিক আছে সো 2 টো যদি r ত আছে 1/2 টো আমি r ত পাওঁ ঠিক আছে এই দুটা যদি মাল্টিপ্লাই কৰি দিওঁ 2 * 1/2 কি পাওঁ 1 পাওঁ ঠিক আছে সো এনেকে এই প্ৰপাৰ্টিটো বুজিব পাৰা যে যদি আমি যিকোনো এটা এলিমেন্ট আৰবিট্ৰাৰি এলিমেন্ট যদি r ৰ পৰা লওঁ সেই এলিমেন্টৰ ৰেচিপ্ৰকেলটো কোড পাব পাৰো r তে পাব পাৰো আৰু ইয়াকে কি কোৱা হয় এই প্ৰপাৰ্টিটোকে কি কোৱা হয় এক্সিস্টেন্স অফ ইনভাৰ্স বুলি কোৱা হয় এক্সিস্টেন্স অফ ইনভাৰ্স এলিমেন্ট বা ৰেচিপ্ৰকেল বুলিও কোৱা হয় কোনোবা কিতাপৰ ৰেচিপ্ৰকেল বুলিও থাকে এক্সিস্টেন্স অফ ইনভাৰ্স এলিমেন্ট উইথ ৰেসপেক্ট টু কি কোৱা হয় মাল্টিপ্লিকেশন ঠিক আছে মাল্টিপ্লিকেশন সো এই প্ৰপাৰ্টিটো ইউজ কৰি 1 ৰ ঠাইত কি লিখিলো b ইনটু সো সাপোজ b এটা আমি নম্বৰ ললো belongs to r ঠিক আছে সেট অফ ৰিয়েল নাম্বাৰ তাৰ কাৰণে 1/b টোৰ যেহেতু r ত পাম আৰু b ইনটু 1/b means কি হয় 1 হয় সো সেইটো কাৰণে 1 ৰ জায়গাত আমি কি লিখিলো b ইনটু 1/b by using this property that means existence of multiplicative inverse so এই প্ৰপাৰ্টিটো ইউজ কৰি 1 ৰ ঠাইত আমি b ইনটু 1/b লিখিছো আৰু আমি কি চোৱা প্ৰুভ কৰিব কি কৈ আছো যে u.b = যদি b হয় গতিকে আমি ইয়াৰ পৰা কি দেখাবলৈ গৈ আছো টু প্ৰুভ u = আমি 1 দেখাব গৈ আছো ঠিক আছে গতিকে b এটা দৰকাৰ আছে তো হেতু কাৰণে ইয়াত b টো আনিবৰ কাৰণে 1 ৰ ঠাইত b ইনটু সো ইয়াত তোমালোকে 1 ৰ জায়গাত a ইনটু 1/a ও লিখিব পাৰিলা হয় বাট আমাক assumptionটো কি আছে u.b = b বুলি পেলাই দি আছে গতিকে b এটা আনিব লাগিব সেই তাৰ কাৰণে আমি 1 ৰ জায়গাত b ইনটু 1/b লিখিলো ঠিক আছে এতিয়া চোৱা নেক্সট লাইনটোত কি লিখিম চোৱা u ইনটু b ডট 1/b লিখিম সো এটো কেনেকৈ লিখিম সো এইখিনি মই মুছি দিছো তোমালোকে প্ৰত্যেকটো বস্তু লিখোতে সো এই লাইনটোৰ আমি 1 ৰ জায়গাত b ইনটু 1/b আনিছো তো কেনেকৈ আনিলো হেতু এনেকৈ সাইডত লিখিবা বাই ইউজিং দা প্ৰপাৰ্টি দিস এক্সিস্টেন্স অফ মাল্টিপ্লিকেটিভ ইনভাৰ্স বা এক্সিস্টেন্স অফ ৰেচিপ্ৰকেল এই প্ৰপাৰ্টিটো এই সাইডত লিখি দিবা ঠিক তেনেকৈ ইয়াৰ তলত এই লাইনটো চোৱা u.b ইনটু 1/b ঠাইত আমি লিখিলো কি নেক্সট লাইনটো চোৱা u.b ইনটু 1/b এটো কেনেকৈ লিখিলো তাৰ ৰিজনটো সাইডত লিখি যাব লাগিব ঠিক আছে ধুনিয়াকৈ এনেকৈ লিখি যাবা মই যেনেকৈ লিখি দিছো সিস্টেমেটিক্যালি তো এটো কেনেকৈ পালো বাই ইউজিং সো এই নেক্সট লাইনটো এটো আমি কেনেকৈ কৰিলো u.b u dot whole into b into 1/b ঠাইত আমি এবাৰ চোৱা এই u লগত b টো মাল্টিপ্লাই কৰি হোল ব্ৰেকেট দি ইনটু আমি কি কৰিলো 1/b টো সেপাৰেট কৰিলো সো এটো কেনেকৈ কৰিলো বাই ইউজিং দা associative property with respect to multiplication so with respect to multiplication associative property to কি হয় তোমালোকে জানা multiplication associative property কি হয় a dot b dot c = কি হয় a dot b dot c for all a b c belongs to r so এই প্ৰপাৰ্টিটো ইউজ কৰি লিখিলো কি যে u dot whole into b into 1/b ঠাই লিখিলো u dot b into 1/b এনেকৈ সেপাৰেশনটো এটো কৰিলো ঠিক আছে এটো এসোসিয়েটিভ প্ৰপাৰ্টি লগাই কৰিলো এতিয়া সো আমাক assumptionটোত কি দিয়া আছে সো এখিনি গম পাইছে এখিনি সাইডত লিখিবা নে এতিয়া সো নেক্সট লাইনটো চোৱা তোমালোকে ইয়াৰ পাছত u.b ঠাইত আমাক কি দিয়া আছে assumptionটোত b দিয়া আছে সো b into 1/b লিখি ললো ঠিক আছে সো এটো কেনেকৈ পালো u.b ঠাইত আমি b কেনেকৈ পাতিলো বাই assumption সো সাইডত এনেকৈ লিখি দিবা বাই assumption u.b = b সো এটো লিখিলো সো ফাইনালি b into 1/b মাল্টিপ্লাই হৈ কি হ'ব 1 হ'ব that is আমি u = 1 পাই গলো সো hence proved সো এনেদৰে তোমালোকে প্ৰুফবোৰ কৰিব পাৰা ঠিক আছে সো ধুনিয়াকৈ এই প্ৰুফবোৰ কৰি যাবা সো বাই following the algebraic property of real number সো ধুনিয়াকৈ স্টেপ ওয়াইজ ধুনিয়াকৈ লিখিবা আৰু কেনেকৈ আহিল কোৰ পৰা আহিল এই বস্তুবোৰ সাইডত লিখি যাবলৈ যত্ন কৰিবা বা প্ৰপাৰ্টি কিটা ইউজ কৰি পেলাই যে কৰিলা হে প্ৰপাৰ্টি কিটা সাইডত লিখি যাবা ধুনিয়াকৈ সিস্টেমেটিক্যালি সো এনেকুৱা যদি প্ৰুফ আহে এক্সামত ইন কেস তোমালোকে ধুনিয়াকৈ ফুল মাৰ্কস পাব কেৰি কৰিব পাৰিবা ঠিক আছে সো এতিয়া এইখিনি তোমালোকে ধুনিয়াকৈ প্ৰুফ কৰিবা ঠিক আছে
সো মই নেক্সট আছে অন্য এটা থিওৰাম, সেই থিওৰামটোৰ ষ্টেটমেণ্ট দুটা এতিয়া প্ৰুভ কৰাই দিম, ঠিক আছে। সো এটা থিওৰাম কমপ্লিট হৈছে, সো প্ৰুফটো কমপ্লিট হৈ গৈছে। সো নেক্সট এটা এতিয়া আমি থিওৰাম প্ৰুভ কৰিব গৈ আছোঁ, ঠিক আছে। কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা মোক। সো আই উইল ট্ৰাই টু ক্লিয়াৰ ইয়ৰ ডাউটছ, ঠিক আছে। সো নেক্সট থিওৰামটো চোৱা তোমালোকে। থিওৰাম 2 ষ্টেটমেণ্ট নম্বৰ 1 টো চোৱা। তো ষ্টেটমেণ্ট নম্বৰ 1ত দি আছে ইফ a not equal to 0, that means that a এটা যদি নন জিৰ' এলিমেণ্ট হয় and b is any element b in r, so ইয়াত নন b টো নন জিৰ' বুলি কোৱা নাই কিন্তু, ঠিক আছে, যিকোনো এলিমেণ্ট হ'ব পাৰে b in r such that কি দি আছে a dot b equal to 1 দি আছে, then কি show কৰিব দিছে আমাক, then b equal to 1 by a, ঠিক আছে। that means আমাক a এটা নন জিৰ' এলিমেণ্ট দিয়া আছে set of real number আৰু b যিকোনো এটা এলিমেণ্ট হয় r ৰ, such that কি দি আছে a dot b equal to 1 আছে, then কি হ'ব show কৰিব দিছে b equal to 1 by a। তো ষ্টেটমেণ্টটোৱে কি কৈছে যে a আৰু a যদি এটা নন জিৰ' এলিমেণ্ট হয় আৰু b যিকোনো এটা এলিমেণ্ট হয় ৰিয়েল নাম্বাৰ ছেটটোৰ, আৰু লগতে দিয়া আছে such that কি বুলি দি আছে a dot b equal to 1, then আমি কি দেখুৱাব লাগে b equal to 1 by a বুলি পেলাই দেখাব লাগে, ঠিক আছে। তো ষ্টেটমেণ্টটো ভালকৈ পঢ়ি ল'বা, বুজি ল'বা, তাৰপিছত আমি এই প্ৰুফটো লাহে লাহে আমি কৰিব পাৰিম, ঠিক আছে। তো বুজিবলৈ চেষ্টা কৰিবা থিওৰামবোৰে কি কৈছে, তো পইণ্ট আউট কৰি ল'বা ধুনীয়াকৈ, তাৰপিছত ধুনীয়াকৈ আমাৰ হাতত যিখিনি কি আছে সেইখিনি কি ইউজ কৰিম, ডেট ইজ আমাৰ কি পইণ্টছ কি আছে, আমাৰ হাতত এলজেব্ৰিক প্ৰপাৰ্টিখিনি আছে। চ' সেই বাই ইউজিং ডেট প্ৰপাৰ্টিজ আমি এই ষ্টেটমেণ্টটো আমি ধুনীয়াকৈ প্ৰুফ কৰিব পাৰিম, ঠিক আছে। লুক এট দ্য প্ৰুফটো তোমালোকে ধুনীয়াকৈ মন কৰিবা। প্ৰুফটো তোমালোকে মন কৰিবা ইউজিং প্ৰপাৰ্টি। চ' কোনটো প্ৰপাৰ্টি ইউজ কৰিম চাই লোৱা। ইউজিং প্ৰপাৰ্টি মাল্টিপ্লিকেটিভ আইডেণ্টিটি, যিটো এক্সিষ্টেঞ্চ অফ মাল্টিপ্লিকেটিভ আইডেণ্টিটি যিটো প্ৰপাৰ্টি হয়, প্ৰপাৰ্টিটো ফাৰ্ষ্ট ইউজ কৰিম। দেয়াৰ এক্সিষ্ট এন এলিমেণ্ট 1 in R distinct from 0 such that ST means such that 1 into a equal to a into 1 for all a belongs to R, ঠিক আছে। we can write so এই প্ৰপাৰ্টিটো ইউজ কৰি আমি লিখিব পাৰোঁ, কি লিখিব পাৰোঁ তোমালোকে চোৱা, b equal to 1 into b বুলি পেলাই আমি লিখিব পাৰোঁ, ৰাইট। চ' এই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই লিখিব পাৰোঁ, কাৰণ এক্সিষ্টেঞ্চ অফ আইডেণ্টিটি এলিমেণ্টৰ যিটো প্ৰপাৰ্টিটো হয় অলৰেডি আমি লাৰ্ণ কৰিছোঁৱেই যে এটা এলিমেণ্ট আৰত এক্সিষ্ট কৰে, সেইটো হৈছে 1, যিটো এলিমেণ্টৰ লগত আৰৰ ছেট অফ ৰিয়েল নাম্বাৰৰ অন্য এলিমেণ্টবোৰক যদি আমি মাল্টিপ্লাই কৰোঁ, সেই এলিমেণ্টবোৰকে ঘূৰাই পাওঁ। চ' সেইটোকে কেনেকৈ লিখা হয় মেথমেটিকেলি, 1 into a equal to a into 1 for all a belongs to R। চ' মিনিংফুল হয়, for all a belongs to R means সকলোবোৰ এলিমেণ্টকে যদি আমি ছেট অফ ৰিয়েল নাম্বাৰৰ মাল্টিপ্লাই কৰোঁ 1ৰ লগত, আকৌ সেই এলিমেণ্টবোৰকে আমি ঘূৰাই পাওঁ, সেইটো কাৰণে for all a belongs to R। চ' এইটো যদি নিদিয়া, চ' আল্টিমেটলি এইটো লিখি আহিলেও ভুল হ'ব কিন্তু। চ' for all এলিমেণ্টৰ কাৰণে এইটো প্ৰপাৰ্টিটো হ'ল হয় যিহেতু, ঠিক আছে। চ' সেই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই আমি লিখিব পাৰোঁ, উই কেন ৰাইট কি b equal to 1 into b। চ' কেনেকৈ লিখিব পাৰোঁ চোৱা, যিকোনো এলিমেণ্টৰ কথা কোৱাৰ লগে লগে আমি যিকোনো এটা এলিমেণ্ট b যদি লৈ লওঁ ছেট অফ ৰিয়েল নাম্বাৰটো, তো তথাপিতো আমি কি লিখিব পাৰোঁ, এই প্ৰপাৰ্টিটো ইউজ কৰি b equal to 1 into b লিখিব পাৰোঁ। চ' ডেফিনেটলি পাৰোঁ। চ' কাৰণ 1ৰ লগত যি এক্সিষ্টেঞ্চ, আমি যিহেতু এটা আইডেণ্টিটি এলিমেণ্ট মাল্টিপ্লিকেটিভ আইডেণ্টিটি 1টো ক'ত পাওঁ, ছেট অফ ৰিয়েল নাম্বাৰত পাওঁ। গতিকে সেই নাম্বাৰটোৰ লগত আমি জানোৱেই যে প্ৰপাৰ্টিটো অনুসৰি এক্সিষ্টেঞ্চ অফ আইডেণ্টিটি প্ৰপাৰ্টি উইথ ৰেচপেক্ট টু মাল্টিপ্লিকেশ্যন প্ৰপাৰ্টি অনুসৰি আমি জানোৱেই যে যিহেতু 1ৰ লগত যিকোনো সংখ্যা মাল্টিপ্লাই কৰিলে ছেট অফ ৰিয়েল নাম্বাৰ, আমি আকৌ এগেইন সেই সংখ্যাবোৰকে ঘূৰাই পাওঁ। গতিকে b যদি যিকোনো এটা এলিমেণ্ট ছেট অফ ৰিয়েল নাম্বাৰৰ পৰা লওঁ, সেইটোৰ লগত যদি 1টো মাল্টিপ্লাই কৰোঁ এগেইন b পাম। চ' সেইটো কাৰণে লিখিব পাৰোঁ b equal to 1 into b। চ' এইটো লিখাৰ কাৰণ আছে, কাৰণ আমি চোৱা এটা এজাম্পশ্যন আছে a dot b equal to 1 আমি ধৰি পেলাই আমি আল্টিমেটলি b equal to 1 by a আমি প্ৰুভ কৰিব লাগে। যিহেতু ইয়াত তোমালোকে দেখিছে যে ইয়াত b আছে a আছে, গতিকে আমি আল্টিমেটলি এই এলিমেণ্টটো b u v w এইবোৰ নলৈ পেলাই আমি b হিচাপে লৈছোঁ, ঠিক আছে। ইয়াৰে এই দুটা এলিমেণ্ট আছে a আৰু b, এই দুটাৰে এটা ফাৰ্ষ্ট এলিমেণ্ট b ইণ্ট্ৰডিউচ কৰাইছোঁ, ঠিক আছে, বাই ইউজিং দ্য প্ৰপাৰ্টি এক্সিষ্টেঞ্চ অফ মাল্টিপ্লিকেটিভ আইডেণ্টিটি।
তো সেই প্ৰপাৰ্টিটো ইউজ কৰি বিটো ইন্ট্ৰডিউচ কৰালো কেনেকৈ বি ইকুৱেল টু 1 ইনটু বি দেন আমি ইয়াত এটো আনিবলৈ চাম সো কিবা পাৰে ঠিক আছে তো কিবা পাৰে মিন্স কি আৰু আমাৰ হাতত কি আছে এলজেব্ৰিক প্ৰপাৰ্টিজ বিলাকে আছে সেই প্ৰপাৰ্টিটোৰ জৰিয়তে আমি আনিব বিচাৰিম তাৰ পিছত এই এজাম্পশনটো ইউজ কৰিম তো a dot b equal to 1 ইউজ কৰি ফাইনালি আলটিমেটলি আমি টু কি স্টোৰ কৰিম b equal to 1 by a স্টোৰ কৰিম ঠিক আছে সো কেনেকৈ কৰিম চোৱা নাও তোমালোকে ভালকে মন কৰিবা কি পালো b equal to আমি কি পাইছো 1 into b পাইছো ঠিক আছে এতিয়া চোৱা 1 ৰ জায়গাত আমি কি পাতিব পাৰো তোমালোকে ভালকে মন কৰিবা 1 ৰ জায়গাত আমি কি পাতিব পাৰো 1 by a dot a লিখিব পাৰো নে b সো এটো কেনেকৈ লিখিম এতিয়া সো এটো সাইডত তোমালোকে লিখিব পাৰিবা লিখি দিব লাগিব প্ৰপাৰ্টিটো সো কেনেকৈ আমি পালো এটো ঠিক আছে ভালকে মন কৰিবা সহজভাৱে বুজাই দিছো ধুনিয়াকে বুজি লবা আৰু বুজি পেলাই লিখিবা বস্তু তো এই সাইডত লিখিবা যে 1 ৰ জায়গাত তোমালোকে 1 by a into a কিয় লিখিলা সো by using the property that is for each a not equal to 0 belongs to r protect no non zero element যদি আমি r পৰা লওঁ there exists an element 1 by a belongs to r such that a into 1 by a equal to 1 by a into a so এই property use কৰি পেলাই that means existence of multiplicative inverse property use কৰি পেলাই আমি 1 ৰ জায়গাত কি লিখিলো 1 by a into b এতিয়া আমি ইয়াত a টো ইন্ট্ৰডিউস কৰালো এটো পাৰে ঠিক আছে এতিয়া চোৱা তোমালোকে এটো property সাইডত লিখিবা দেন আমি চোৱা তোমালোকে b equal to কি পাইছো আলটিমেটলি 1 by a মই আকৰবা লিখি লৈছো a into b পাইছো সো এই লাইনটো মই আকৌ লিখিছো ঠিক আছে এই লাইনটো সো এই লাইনটো মই আকৌ লিখিছো ইয়াত ঠিক আছে তোমালোকে এবাৰ লিখিলেই হ'ল মই স্পেস কম কাৰণে মই ইফালে সাইডত লিখি লৈছো সো এতিয়া চোৱা এতিয়া এটা নেক্সট এটা প্ৰপাৰ্টি ইউজ কৰিম কি প্ৰপাৰ্টি ইউজ কৰিম চোৱা 1 by a টো লিখিলো সাইডত ৰাখিলো ইনটু a into b লিখিলো মানে ধৰিব পাৰিছে ক্লিয়াৰলি চাগে এই প্ৰপাৰ্টিটো কি হ'ব পাৰে by using next লিখিবা by using associative property with respect to wrto means কি হয় with respect to ঠিক আছে with associative property that is a dot b dot c equal to a dot b dot c for all a b c belongs to r so এই property use কৰি পেলাই আমি whole into 1 by a into a ঠাইত আমি into b ঠাইত a এখিনি জায়গাত a প্লেস টুৰ জায়গাত এখিনি লিখিলো that is আমি associative property use কৰি কি লিখিলো 1 by a টো সেপাৰেট কৰি আমি ব্ৰেকেটৰ ভিতৰত কি ৰাখিলো a dot b ৰাখিলো by using the associative property so কেনেকৈ হৈছে তোমালোকে ধৰিব পাৰিছা আই হোপ এতিয়া চোৱা 1 by a টো লিখিলো আৰু আমাক কি দি আছিল এজাম্পশনত কি দি আছিল আমাক এজাম্পশনত কি দি আছিল আমাক a dot b equal to 1 দি আছিল ঠিক আছে আমাক স্টেটমেন্টত এজ এজাম্পশন কি দি আছিল আমাক কি ধৰিবলৈ কোৱা আছিল a dot b equal to 1 so a dot b equal to 1 a dot b ঠাইত 1 পাতি দিলে আমি কি পাম আলটিমেটলি 1 by a পাম ঠিক আছে আৰু হেতু লিখি দিবা so by assumption বুলি পেলাই তোমালোকে লিখি দিবা by assumption বুলি পেলাই লিখি দিবা ঠিক আছে so a dot b ঠাইত 1 কিয় লিখিলা by assumption বুলি লিখি দিবা so b equal to 1 by a পালো so hence proof so দেখিলা কি ধুনিয়াকে হৈ গল so proof টো কৰিবৰ কাৰণে কি কৰিলো আমি যিখিনি algebraic property আছে সেইখিনি ইউজ কৰি পেলাই ধুনিয়াকে আমি proof টো সলভ কৰি দিলো so প্ৰথমতে কি কৰিলো প্ৰথমতে আমি existence of যিটো identity elementor concept আছে that means property আছে with respect to multiplication সেই property টো ইউজ কৰি b equal to কি কৰিলো b equal to 1 into b লিখি ললো তো b টো ইন্ট্ৰডিউস কৰালো দেন আমি a টো ইন্ট্ৰডিউস কৰাবৰ কাৰণে কি কৰিলো 1 ৰ জায়গাত কি লিখিলো by using the concept by using the property that is existence of inverse element in r with respect to multiplication হেতু ইউজ কৰি কি লিখিলো 1 ৰ জায়গাত 1 by a into b লিখিলো ঠিক আছে 1 ৰ জায়গাত এটো লিখিলো দেন আমি কি কৰিলো so b equal to 1 by a into b ইয়াৰ জায়গাত আমি by associative property that is a dot b dot c equal to a dot b dot c এই property টো লগাই পেলাই আমি কি কৰিলো 1 by a টো সেপাৰেট কৰি a b আমি লগাই দিলো কাৰণ আমি assumption টো ইউজ কৰিব লাগিব a dot b equal to 1 ইউজ কৰিব লাগিব হেতু কাৰণে আমি এটো কৰি ললো a dot b টো সেপাৰেট কৰি আলটিমেটলি a dot b সাইড কি লিখিলো 1 লিখিলো তো হেতু সাইডত লিখি দিবা সো প্ৰত্যেকটো বস্তু কিয় পালা সাইডত লিখি যাবা ঠিক আছে সো by assumption তো a dot b ঠাইত আমি 1 পাতিলো সো আলটিমেটলি b equal to কি পালোগে 1 by a পালো hence proof এটো proof কৰিব দিছে সো theoremৰ এই next last যিটো statement আছে এটো proof কৰিম then theorem number 2 will be complete ঠিক আছে
সো থিওৰেম নম্বৰ 2 টো প্ৰুভ কৰিলে সো আজি ক্লাছটো সমাপ্ত হ'ব তোমালোকে ভালকে চাবা ভিডিওটো ধুনীয়াকৈ তোমালোকৰ বাবে হেল্পফুল হ'ব তো দিয়া আছে কি বিট দিয়া আছে স্টেটমেন্ট নম্বৰ বিট দিয়া আছে থিওৰেম 2 বিট দিয়া আছে if a dot b equal to 0 then either a equal to 0 or b equal to 0 that means a dot b equal to 0 then কি দেখাব পাৰিছে either a equal to 0 বা b equal to 0 দেখাব পাৰিছে ঠিক আছে এটো প্ৰুভ কৰিম কেনেকৈ তোমালোকে ভালকৈ মন কৰিবা প্ৰুফটো ইজি সো এই প্ৰুফটো কৰাৰ কাৰণে আমি যিকোনো এটা এলিমেন্টক নন জিৰো ধৰি আন আদাৰ এলিমেন্টক আমি জিৰো এলিমেন্ট বুলি শো কৰিম দ্যাট মিন্স a টোক আমি কি কৰিম নন জিৰো বুলি কনসিডাৰ কৰি লৈ b equal to 0 দেখুৱাই দিলে হৈ গল বা অন্য হাতে দি তোমালোকে b টো নন জিৰো বুলি ধৰি পেলাই a টোক 0 বুলি দেখাই দিলে আলটিমেটলি proof to done hobo by taking the assumption a dot b equal to 0 ঠিক আছে সো এটো কেনেকৈ দেখুৱাম তোমালোকে মন কৰিবা সো তাৰ কাৰণে let us assume সো মই এটা পাৰ্ট কৈ দিম অন্য এটা পাৰ্ট তোমালোকে নিজে ট্ৰাই কৰিবা ঠিক আছে এজ এ হোমৱৰ্ক থাকিব এটো let us assume that a not equal to 0 to prove b equal to 0 so as a homework কি থাকিল তোমালোকলৈ তোমালোকে কি মই লাষ্টৰ হোমৱৰ্কটো কৈ দিম বাৰু তো এনিৱে মই এটো আগতে ফাৰ্স্ট সলভ কৰি লওঁ let us assume that a not equal to 0 to prove আমি b equal to 0 দেখাম ঠিক আছে সো এতিয়া তোমালোকে মন কৰিবা তাৰ কাৰণে এটা কোৱান্টিটি আমি কনসিডাৰেশনটো লৈ লওঁ a by 1 so 1 by a dot b সো এটো কিয় ললো সো এটা কথা মন কৰিবা কাৰণ আমি a dot b assumption টো ইউজ কৰিব লাগে ৰাইট a dot b equal to 0 assumption টো ইউজ কৰিব লাগে গতিকে a dot b এটা এজ এ এলিমেন্ট সেট অফ ৰিয়েল নাম্বাৰৰ পৰা আমি কনসিডাৰ কৰি ললো আৰু লগতে 1 by a into b কিয় লিখিছো এই 1 by a টো আমি কিয় ললো সো কথাটো হল ইয়াতে তোমালোকে কনসিডাৰেশনটো ভালকে মন কৰিবা assume that কি লৈছো a non zero সো নন জিৰো এলিমেন্টৰ কাৰণে সেট অফ ৰিয়েল নাম্বাৰ সেটত কি হয় ইনভার্স এলিমেন্ট এক্সিস্ট কৰে প্ৰত্যেকটো নন জিৰো এলিমেন্টৰ কাৰণে ইনভার্স এলিমেন্ট এক্সিস্ট কৰে গতিকে a not equal to 0 লোৱাৰ লগে লগে আমি ক'ব পাৰিম যে ইয়াত আমি 1 by a টাইপৰ এটা ইনভার্স এলিমেন্টটো এই a এলিমেন্টৰ কাৰণে আমি পাম কাৰণ প্ৰত্যেকটো নন জিৰো এলিমেন্টৰ কাৰণে বা এক্সিস্টেন্স অফ যেটো ইনভার্স এলিমেন্টৰ যেটো প্ৰপাৰ্টি আছে উইথ ৰেসপেক্ট টু মাল্টিপ্লিকেশন সেই স্টেটমেন্টটো কোৱা আছে যে প্ৰত্যেকটো নন জিৰো এলিমেন্টৰ কাৰণে 1 by a টাইপৰ এটা ৰেচিপ্ৰকেল আমি সেট অফ ৰিয়েল নাম্বাৰ সেটত এক্সিস্টেন্স পাম যেটো কি হয় লগত অৰিজিনাল এলিমেন্টটো মাল্টিপ্লাই কৰিলে কি হয় আইডেন্টিটি এলিমেন্ট উইথ ৰেসপেক্ট টু মাল্টিপ্লিকেশন পাই যাম দ্যাট ইজ 1 পাই যাম সো 1 by a not equal to 0 লোৱাৰ লগতে আমি লৈ লোৱাৰ লগে আমি কি পালো 1 by a টো পালো 1 by a into এতিয়া আমি a dot b কৰিলে আমি কি পাম চাম আৰু আলটিমেটলি আমি প্ৰুভ কৰিম এই এজাম্পশনটো লৈ পেলাই a dot b equal to 0 লৈ পেলাই আলটিমেটলি আমি প্ৰুভ কৰিম যে b equal to either a equal to 0 বা b equal to 0 এতিয়া মই এজিউম কৰি লৈছো কি যে a not equal to 0 বুলি এজিউম কৰিছো গতিকে আমি মই b equal to 0 দেখুৱাব লাগিব ঠিক আছে তো সেকেন্ড কেছটো তোমালোকে দেখুৱাই দিবা যে b not equal to 0 ধৰি পেলাই a equal to 0 তোমালোকে শো কৰিবা ঠিক আছে সো 1 by a into b কি হ'ব তোমালোকে মন কৰিবা ইয়াতে তোমালোকে এটা কাম কৰিব পাৰো এতিয়া a 1 by a into a dot b এটো কেনেকৈ পাম চোৱা এটো বাই ইউজিং লিখি দিবা বাই ইউজিং associative property with respect to multiplication a dot b dot c equal to কি হয় a dot b dot c for all a b c belongs to r so এই property ইউজ কৰি পেলাই পাম ঠিক আছে so এই এলিমেন্ট এই property ইউজ কৰি দেবে associative property with respect to multiplication কি হয় a dot b dot c equal to a dot b dot c এই property ইউজ কৰি কি লিখ পাম আমি 1 by a into a dot b equal to 1 by a dot a into b b টো আমি সেপাৰেট কৰিলো ঠিক আছে তো এতিয়া চোৱা ইয়াৰ পৰা কি পাম এতিয়া নেক্সট আমি কি পাম 1 by a into a means কিমান হ'ব 1 হ'ব 1 into b ultimately ইয়াৰ পৰা কি পালো b পালো that means 1 by a into a dot b equal to আমি b পালো ঠিক আছে ইয়াৰ পৰা তোমালোকে চোৱা ultimately লাষ্টত কি পাম গৈ আমি পালো কি b equal to 1 by a into a dot b পালো এতিয়া আমি এজাম্পশনটোত কি আছিল a dot b কি আছিল ইকুৱেল টু 0 আছিল গতিকে সৰি 1 আছিল মোস্ট প্ৰবাবলি ঠিক আছিল 0 আছিল তো a dot b কি আছিল 0 আছিল আলটিমেটলি b ইকুৱেল টু 0 পাই গল সো প্ৰুফ হৈ গল তো আমি কি ধৰিলো যে a not equal to 0 ধৰি পেলাই আমি প্ৰুফ কৰিব লাগে কি b equal to 0 প্ৰুফ কৰিব লাগে তো
আমি প্ৰুফটো কৰি দিলোঁ আল্টিমেটলি কেনেকৈ 1/a ইনটু এ বি এই টাৰ্ম দুটা লৈ পেলাই চ' মাল্টিপ্লাই কৰি পেলাই কি পালোঁ আমি চ' এছ'চিয়েটিভ প্ৰপাৰ্টি লগাই পেলাই কি পালোঁ 1/a ইনটু এ ডট বি ইকুৱেল টু 1 ডট বি চ' ইকুৱেল টু বি এতিয়া চোৱা বি ইকুৱেল টু কি পাইছোঁ 1/a ইনটু এ ডট বি চ' আমি এ ডট বি কি পাইছোঁ বাই এজাম্পশ্যন আমি কি পাইছোঁ এ ডট বি ইকুৱেল টু কি হয় 0 হয় তো ইয়াত পাতি দিয়াৰ লগে লগে বি ইকুৱেল টু আমি আল্টিমেটলি কি পাই গ'লোঁ 0 পালোঁ চ' প্ৰুফ হৈ গ'ল নেক্সট সেইটো ষ্টেটমেণ্টটো থিয়ৰামটোৰ কাৰণে চ' তোমালোকে ধুনীয়াকৈ চিষ্টেমেটিকেলি চাবা এতিয়া তোমালোকৰ কাম হ'ল হোমৱৰ্কটো এই ষ্টেটমেণ্টটোৰে ষ্টেটমেণ্ট নম্বৰ বিটোৰে হোমৱৰ্কটো কি থাকিল তোমালোকলৈ হোমৱৰ্ক থাকিল যে তোমালোকে বি নট ইকুৱেল টু 0 এজিউম কৰি শ্ব' কৰিব লাগে তোমালোকে এ ইকুৱেল টু 0 শ্ব' কৰিব লাগে ঠিক আছে মই কি কৰিছিলোঁ যে এ নট ইকুৱেল টু 0 ধৰি পেলাই কি কৰিছিলোঁ বি ইকুৱেল টু 0 শ্ব' কৰিছিলোঁ তোমালোকে বি নট ইকুৱেল টু 0 এজিউম কৰি পেলাই শ্ব' কৰিব লাগে এ ইকুৱেল টু 0 বুলি পেলাই ঠিক আছে চ' আই হোপ তোমালোকে ভিডিঅ'টো ভাল পাবা ঠিক আছে আৰু যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা নতুবা হোৱাটছএপ গ্ৰুপটোতো কুৱেশ্যন কৰিব পৰা ঠিক আছে আৰু যদি কিবা ডাউট থাকে মই কৈছোঁ তোমাৰ পাৰ্চনেলি হ'লেও কল কৰি পেলাই তোমাৰ ডাউটবোৰ ক্লিয়াৰ কৰি ল'বলৈ যত্ন কৰিবা আৰু কনচেপ্টবোৰ ভালদৰে লাৰ্ণ কৰিবলৈ যত্ন কৰিবা চ' থেংক ইউ ফৰ টুডে চ' নেক্সট ক্লাছত আকৌ লগ পাম